Rajyor Mukhyamantri Himanta Biswa Sharma cabinet boithokar babe uposthit Dibrugarh upayukta karyalayor sabhakakkhot. Mantri sabha arambho howar purbe Mukhyamantrike promikha kori sokolo cabinet mantrik somborna janai Dibrugarh jila BJP-r torofor pora. Pray 3 bojat aji Dibrugarh uposthit hoy Rajyor Mukhyamantri Himanta Biswa Sharma. আজি রাজ্যিক ক্যাবিনেট বৈঠকত উপস্থিত হওয়া মন্ত্রী তেরস গোয়ালা, ডিব্রুগড়ের অভিভাবক মন্ত্রী রঞ্জিত দাস, বনমন্ত্রী চন্দ্রমোহন পাটোয়ারী, শ্রমমন্ত্রী সঞ্জয় কিষাণ, মন্ত্রী অজন্তা নেওগ, পরিমল শুক্লবৈদ্য উপস্থিত থাকে। উল্লেখযোগ্য যে মন্ত্রীসভার অন্তত ডিব্রুগড়বাসী অবগত হব ডিব্রুগড়ত অনুষ্ঠিত মন্ত্রীসভার জড়িয়ে ডিব্রুগড়বাসী কি কি উপহার লাভ করেছে। এই বৈঠকৰ পিছতে সংবাদমেল সম্বোধন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সন্মুখত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত নতুনকৈ নিৰ্মাণ কৰা অত্যাধুনিক ফুড অভাৰব্ৰিজৰ ফিটা কাটি শুভাৰম্ভ কৰে। ইয়াৰ পিছত ডিব্ৰুগড়ৰ ফুলবাগানস্থিত জিলা উন্নয়ন প্ৰাধিকৰণ কমপ্লেক্সত ছাত্ৰ-ছাত্ৰীসকলৰ বাবে মুকলি কৰা এলেন কেৰিয়াৰ ইনষ্টিটিউটৰ শুভ উদ্বোধন, ডিব্ৰুগড়ৰ বৈৰাগীমঠস্থিত টাই শিক্ষা আৰু সাংস্কৃতিক কেন্দ্ৰৰ নতুনকৈ নিৰ্মাণ হোৱা বহুমুখী ভৱনৰ ফিটা কাটি শুভ উদ্বোধন কৰিব। ইয়াৰ পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড়ৰ পল্টন বজাৰস্থিত নৱনিৰ্মিত অতিথিশালাত ডিব্ৰুগড়ৰ জ্যেষ্ঠ নাগৰিকৰ সৈতে মত বিনিময় আৰু নৈশ আহাৰ গ্ৰহণ কৰিব। মুখ্যমন্ত্ৰীৰ উক্ত অতিথিশালাতে নিশা থকাৰ কথা। আনহাতে পিছদিনা পুৱা টিপামত চৰকাৰীভাৱে উদযাপন কৰা মেৰাম মেচি উৎসৱত অংশগ্ৰহণ কৰাৰ কথা। কেবিনেটৰ পিছত মাননীয় মুখ্যমন্ত্ৰীয়ে প্ৰেছ কনফাৰেন্স দিব আৰু তেতিয়া আপোনাসকলে আমি কিবা উপহাৰ পাম নেকি ডিব্ৰুগড়ৰ নিশ্চয় পাব নিশ্চয় কাৰণ যিখন জিলাত কেবিনেট হৈছে সকলো জিলাই উপহাৰ পাইছে গতিকে আমাৰ ডিব্ৰুগড় জিলাই হওক বা ডিব্ৰুগড় টাউনখন বা ডিব্ৰুগড় জিলাই হওক নিশ্চয় উপহাৰ পাব। অসম আদিত্য ডিব্ৰুগড়।